জুবিন গাৰ্গে কিয় বিয়া পাতিলে সংসাৰী মানুহটো নহয় বিয়া কিয় পাতিলে কালিও ক'ৰবাত কৈ থকা শুনিছোঁ যে হাবিলৈ যাম এমাহ থাকিম মোক বিয়াৰ আগতে মোৰ পৰা বিদায় লৈ থৈছে যে বিষ্ণু ৰাভাৰ নিচিনাকৈ মই কেতিয়াবা ৰাইজৰ মাজলৈ গুচি যাম তুমি তেতিয়া বেয়া নাপাবা তাৰপিছতো কিয় বিয়া পাতিলে মই সেইটোৱে প্ৰশ্ন আছে সদায় সুধোঁ মই প্ৰায়ে সুধোঁ কাজিয়া লাগিলে সুধোঁ আজি ৰাইজৰ আগত সুধিছোঁ কি উত্তৰ দিম কাজিয়া সদায় নহয় কেতিয়াবা হয় বাৰু একো নাই আৰু কেতিয়াবাহে হয় কাজিয়া লাগিবলৈ মোৰ সুযোগেই নাই মানে অৱশ্যে হয় এটা কথা যে মই ডমেষ্টিক নহয় মই সদায় কওঁ যে তাৰমানে ঘৰচীয়া নহয় মই ডমেষ্টিক এনিমেল নহয় মই হাবিৰ মানুহে হয় আচলতে আৰু সেইকাৰণে হঠাৎ কিছুমান ডিচিশ্যন লওঁ এতিয়া মই আকৌ হঠাৎ বিয়া পতাটো হঠাৎ ডিচিশ্যন আছিলে নেকি বাৰু বিয়াটো অকণমান খৰখেদা হৈছিলে বাৰু তেতিয়া কেতিয়াও? পৰিস্থিতি বেলেগ আছিলে অলপ কিয় 95ৰ পৰা 2002 লৈকে ইমান খৰখেদা হ'লনে নাই তেতিয়া জংকীহঁত ঢুকাইছিলে নহয় সেইকাৰণে অকণমান আগতীয়া কৰি দিলোঁ বিয়াৰ ডিচিশ্যনটো জংকী ঘটনাটোৰ লগত আচলতে ইমান ৰিলেশ্যন নাই একো তথাপি বিয়া এতিয়া ভাল পালোঁ যেতিয়া বিয়া পাতিবই লাগিব পাতোঁ বাধ্যত পৰি আৰু মানে কি সৰুৰ পৰা প্ৰেমেই কৰি থাকিলতো গতিকে ভাবিলোঁ ইয়াতে ষ্টপ কৰি দিয়া ভাল আৰু নহ'লে কিমান প্ৰেম হৈ থাকিব ঠিক নাই ক'ত গৈ পামগৈ ঠিক নাই ষ্টপ কৰি দিয়া ভাল কিয় তাতে ষ্টপ আৰু এই কিয়টো লাগে এতিয়া তাতেই কিয় ষ্টপ কিয় বুলি কথা নাই আচলতে কোনো মই আগতে কওঁ যে লাইফ ইজ আনপ্ৰেডিক্টেবল কেতিয়া কোনো কি হয় কোনো ঠিক নাই গতিকে কেতিয়া জন্ম হ'লোঁ কেতিয়া বিয়া হ'ল কেতিয়া মৰিম তাৰ কোনো ঠিক নাই আই টেক মাই লাইফ লাইক ডেট খালি কথাটো হ'ল গৈ থকাটো ডাঙৰ কথা জনি ৱাকাৰ হুইস্কি নহয় কিন্তু জুবিন ৱাকাৰ লেটছ ৱাক যি নহওক জুবিন ৱাকাৰে পত্নীৰ মাজত এতিয়া কি পাইছে নে নাপাইছে একো মানে প্ৰশ্ন সুধিবলগীয়া আছে তোমাক এটা প্ৰশ্ন সুধিবলৈ দিছিলে তুমি 10টা সুধি আছে এইটো আজি আজি চান্স পালে ডান্স নহয় আজি মোক সুবিধা দিছে নে 1995 চনৰ পৰা সুধিবলৈ আছিল ন একদম পাছে 1924 বছৰ সেয়া 24 বছৰ দুটা যুগৰ প্ৰশ্ন আজি 24টা প্ৰশ্নটো মিনিমাম সুধিবই লাগিব ইমান প্ৰশ্ন মোদীও দিব নোৱাৰিব জবাব ইমান প্ৰশ্ন সুধিলে মোদীও জবাব দিব নোৱাৰিব আলৰি কাটিলে নহ'ব পত্নীৰ পৰা কি পাইছে নে নাই পোৱা মোদীক দেখিছা নাই মোদী প্ৰশ্ন সুধিবলৈ চান্সে নিদিয়ে কাকো নিজে বকি থাকে এনেকুৱা লেকচাৰ দিয়ে যে মানুহে সুধিবলৈ একো চান্সে নাপায় চ' তেনেকুৱা হ'ব লাগে আচলতে ৰাইজৰ প্ৰশ্নৰ পৰা ফালৰি কাটিছে মই ৰাইজৰ প্ৰতিনিধিত্ব কৰিছোঁ এতিয়া নাই আমাৰ অসমত এটা এই মহৎ লোকৰ বাণী চলি থাকে যে আমাৰ ৰাইজে এটা বাণী জানেনে মই চিধা কথা কওঁ সেই ডাইলগটো শুনিছেনে কেতিয়াবা মই চিধা কথা কোৱা মানুহ বুলি সেই বাণীটো কোনে দিয়ে মই চিধা কথা কোৱা মানুহ সেই বাণীটো কাৰ জুবিনদেৱৰ বাণী এইটো জুবিনদেৱ এতিয়া জুবিনদেৱে চিধা কথাটো ক'ব লাগে চিধা কথা ক'লোৱে দেখোন মই পৰিপূৰক প্ৰশ্ন কেতিয়া এটা কি হয় আছে কোনো ঠিক নাই পৰিপূৰক প্ৰশ্ন এটা আছে জুবিন গাৰ্গে প্ৰশ্নলৈ ইমান ভয় কৰে কিয় পত্নীক প্ৰশ্ন সুধিব নালাগে বুলি প্ৰথম দিনাই কৈ থোৱা মানুহজনক জুবিন গাৰ্গে কাকো ভয় নকৰোঁ বুলি কোৱা কথাটো পৰিপন্থী হৈছে প্ৰশ্নলৈ ভয় কৰে কিয় প্ৰশ্নলৈ ভয় নকৰোঁ মই উত্তৰ দিবলৈ বেয়া পাওঁ সেইকাৰণে প্ৰশ্ন নকৰাটো ভাল পাওঁ যোৰহাটৰ বঙালপুখুৰীৰ যিগৰাকী জুবিন গাৰ্গ আৰু আজি এই মঞ্চত বহা জুবিন গাৰ্গৰ যিটো পৰিক্ৰমা সেই পৰিক্ৰমাক যদি আপুনি আপোনাৰে সৃষ্ট কোনো এটা গীতেৰে প্ৰকাশ কৰিবলৈ বিচাৰে তেতিয়া সেইটো কোনটো হ'ব সেই সময়ত মোৰ জীৱনটো বেলেগ আছিলে হয় মনত আছে মোৰ তেতিয়া মই ছিংগাৰ হ'ম বুলি ভবা নাছিলোঁ প্ৰথম কথা মই কম্প'জহে কৰিছিলোঁ বেলেগৰ কাৰণে কাম কৰোঁ বেলেগৰ কাৰণে মিউজিক কৰোঁ চ' একেবাৰে বেলেগ লাইফষ্টাইল এটা আছিলে তাৰপিছত লাহে লাহে এনেকুৱা হ'লি গতিকে দুইটাৰ মাজত আকাশ পাতাল এটা ডিফাৰেঞ্চ আছে চ' তুমি এতিয়া যদি সেই সময়তে মনত পেলাবলৈ কৈছা তেতিয়া মই এটা কোনো নুশুনা গান এটা দুলাইন গাব পাৰোঁ সেই সময়ত কৰা গান আৰু এই গানটো গাই পেলাই বহুতে ৰেডিঅ' চেণ্টাৰত এপ্ৰুভ হৈছিলে এজ এ ছিংগাৰ তেতিয়া এইটো গান তাৰমানে খুব লৈ যায় মোৰ পৰা লৈ যায় অডিশ্যন দিবৰ কাৰণে তাৰপিছত তেওঁলোকে ৰেডিঅ'ত পায় এপ্ৰুভ হয় ছিংগাৰ হিচাপে মই নিজে কিন্তু কেতিয়াও অডিশ্যন নিদিলোঁ মই কাৰণ মই পৰীক্ষা দিবলৈ বেয়া পাওঁ
মানে আনৰ আগত পৰীক্ষা দিবলৈ মই বেয়া পাওঁ সেইকাৰণে আজিলৈকে নিদিলোঁ বহুতে জোৰ কৰিলে সেইকাৰণে পঢ়া শুনাও বাদ দি দিলোঁ বিবৰুৱা কলেজত যে কিনো পৰীক্ষা দি থাকিম বেলেগৰ কাৰণে গম পাওঁ তাতকৈ জীৱনৰ পৰীক্ষা দিয়াই ভাল হয় নাই মই এনেই কৈ থওঁ প্লিজ চিয়'ৰ মোৰ সেইজন জুবিন গাৰ্গক খুব ভালকৈ মনত আছে আচলতে সেইকাৰণে মই সুধিছিলোঁ তুমি পাইছিলা নেকি মোক তেতিয়া হয় গাৰ্লফ্ৰেণ্ড নাছিলেতো নাছিলোঁ আজিকালি পাহৰি যাওঁ ঢেৰ গাৰ্লফ্ৰেণ্ড হৈ গ'ল যে লাইফত